আৰু নাৰ্ছেও কোৱা হৈছিলে তাই খানাটো পোৱা নাই, কি কওঁ কি নকওঁ। তাৰপিছত ক'লে যে খুৱাই থাকক, ঠিক হৈ যাব, আৰু লাহে লাহে ঠিক হৈ যাব বুলি কৈ তিনিদিনমান ঠিক হৈ যাব বুলি কৈছে। মই কৈছোঁ যে বেলেগ কিবা মানে আপোনাৰ ধৰি লওক আছে নেকি, যে কিবা খোৱাব পৰা যাব নেকি, যে মানে ধৰি লওক গাখীৰটো যিহেতু পোৱা নাই, সেইটো প্ৰশ্ন একো নিদিলে, উত্তৰ নিদিলে, কৈছে যে গাখীৰটোৱে খুৱাই থাকক। সেয়েহে আৰু আজি ৰাতিপুৱালৈকে তেনেকেই ঠিকে আছে, হাঁহি খেলি আছে, নৰ্মেল বেবী নিচিনা। ইফালেও বেবী এটা আছে, বাপেকৰ লগত মই কথা পাতিছোঁ, মোৰো মনটো ভাল, কালি আমি ছুটি ল'ম। আজি আৰু তিনিদিন হৈ গ'ল, বেবী কেয়াৰ মানে আমাৰ ৰুমতে আছিলে। আমাৰ ৰুমৰ পৰা মানে যেতিয়া ছোৱালীজনী আমাৰ ৰুমত আছিলে, তাৰ অলপ আগতে মই ছোৱালীজনীক মোৰ নিজৰ কোলাতেই ধুনীয়াকৈ খুৱাইছোঁ, তাই শুইছে। তাৰ অলপ পিছতে তাই পায়খানা কৰিছে, নাৰ্ছ এগৰাকী আহিলে, ধুনীয়াকৈ খুলি মেলি তাইক যেতিয়া ড্ৰেছিং কৰিছে, তাই ধুনীয়াকৈ হাত ভৰি মাৰি একদম হাঁহি ধুনীয়াকৈ একদম নৰ্মেল, মানে মানুহ যেনেকৈ জীয়াই থাকে মানে তেনেকুৱা। তাৰপিছতে হঠাতে মই বাহিৰত বহিলোঁ কিবা এটা কাৰণত, তাৰপিছতে নাৰ্ছে যেতিয়া লৈ গুচি গ'ল, এটা হট ৰুম আছে, সেই হট ৰুমটোতে নিয়াৰ পিছতে খেলিমেলি হ'ল। এতিয়া মুঠতে সেই খেলিমেলি হোৱাৰ পিছত এতিয়া খেলিমেলি হৈ আছে মানে। মই অভিযোগটো এইটো, মোৰ মানে ভতিজা বোৱাৰী অনন্যা দহোতীয়া, ডেট আছিলে 12 তাৰিখে, কিন্তু এজন ছাৰে তেওঁ 9 তাৰিখে ভৰ্তি কৰিব ক'লে, মানে চিভিললৈ মাতিলে সেইদিনাখন, গভৰ্ণমেণ্ট হস্পিটেল। আৰু ৰাতিপুৱা তেখেতলে ফোন কৰিছে, তেখেতে ক'লে হস্পিটেললৈ আহক বুলি ক'লে। আমি সেইদিনাখন মানে আহিব নোৱাৰিলে, আমি প্ৰায় 4টামান বজাত আনিলোঁ। আনি মহন্ত ছাৰলৈ ফোন কৰিলোঁ, মহন্ত ছাৰে ক'লে আজি মোৰ ডিউটি নাই। তাৰপিছত তেখেতৰ আমাৰ বোৱাৰীজনী মাক ওচৰৰে তেখেতে মহন্ত ছাৰ ঘৰ এই দুৱাৰা ছাৰ ঘৰলৈ আমি গ'লোঁ। মই তলত আছোঁ, আমাৰ বিয়নী ওপৰলৈ গ'ল, ওপৰত লগ ক'লে মোৰ বোলে আজি ডিউটি নাই, মই নোৱাৰিম, তেতিয়াহ'লে আপুনি আজিতো ভৰ্তি কৰিব, ভৰ্তি কৰিব দিলোঁ, কাইলৈ অপাৰেশ্যন হ'ব, ক'ত ভৰ্তি কৰিব, মানে চিভিলত ভৰ্তি কৰিব ক'লে। এতিয়া আমিতো চিভিলত ভৰ্তি হৈ আছোঁ, তেতিয়া মই তলৰ পৰা মই চিঞৰিলোঁ, ঠিক আছে ছাৰ আজি আপুনি কোনখন নাৰ্ছিং হোমত সোমাব, বোলে আপোনালোকে বোলে জীৱনজ্যোতি আপুনি যাব, মই যাম। লগে লগে আমি জীৱনজ্যোতি আনিলোঁ, তেখেতে আহি এইজন দুৱাৰা ছাৰ অপাৰেশ্যন কৰিলে। এতিয়া মোৰ কথা প্ৰশ্ন এইটো, যদি চিভিলৰ ডক্টৰ চিভিলৰ ডিউটি নকৰি কেনে নাৰ্ছিং হোমত কৰিব? আৰু চিভিলৰ ডক্টৰ এজন মহন্তো আছে ইয়াত, দুইজন সদায় মানে চৰকাৰে কৈ থাকে চিভিলৰ ডক্টৰ চাব লাগে, মেলিব লাগে, কিন্তু আমাৰ আজি শিশুটো কেলৈ ঢুকালে? জন্ম হওঁতে সেইটো 2 কেজি 700, মই নিজে আছোঁ, ভাল খাইছে মেলিছে ভাল, ৰাতিপুৱা ল'ৰাটোৱে ফোন কৰিছে, মই খুৰীয়ে খুৱায়, ল'ৰাটো মাক দেউতাক নাই, ময়ে চাওঁ, ক'লে যে খুৰীটো এতিয়া মানে গাখীৰ মানে বৰ ভালকৈ ভালকৈ ওলোৱা নাই, আমাৰ আকৌ 3 দিনৰ নিয়ম এটা আছে, জালুক দিয়ে, আজি 3 দিন। এতিয়া ক'লোঁ যে আমি অমিতাৰ লগত জালুক দিওঁ, আৰু অমিতাৰ লগত জালুক আমাৰ বনাইছে, হঠাৎ 2 মিনিটৰ পিছতে ল'ৰাটোৱে ফোন কৰিছে খুৰীটো বোলে ছোৱালীজনী কিবা হ'ল, কি হ'ল এতিয়াতো আমি নাজানো, আৰু সেইটো টাইমত মন নাই, সিহঁতে চিট দিওঁ বুলি লৈ গ'ল। এতিয়া আপুনি কি বিচাৰে? মই এতিয়া মানে চৰকাৰলৈ অনুৰোধ, আপোনালোকৰ মিডিয়ালৈ অনুৰোধ, প্ৰত্যেকলৈ অনুৰোধ কৰিছোঁ যাতে সত্য বিচাৰ হয়, কিন্তু ইয়াক পুলিচেও যে টকা খায়, ডক্টৰৰ লগত টকা খায়, যাতে মানে সত্যটো দিব ন।